নগপৰ মুখ্য কাৰ্যালয়ত হুলস্থুলীয়া পৰিস্থিতি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ উপস্থিতিত কাজিয়াত অগপ কৰ্মী মন্ত্ৰী অতুল বৰাই ভাষণ দিয়াৰ সময়তে হুলস্থুলীয়া পৰিৱেশ অগপৰ নেতা কৰ্মীৰ সৈতে মত বিনিময় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নিৰ্বাচনৰ আগমুহূৰ্তত প্ৰলয়ৰ সন্মুখীন হোৱাৰ দিশে প্ৰদেশ কংগ্ৰেছ যিকোনো মুহূৰ্তত কংগ্ৰেছ এৰি বিজেপিলৈ আহিব পাৰে সভাপতি ভূপেন বৰা মই এনেই কথা নকওঁ নিশ্চিত দিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আইআইটি গুৱাহাটীত সন্ত্ৰাসবাদীৰ ভয়ংকৰ জাল আইচিছৰ আৰক্ষী এছ টি এফৰ জালত পৰিছে দুজনকৈ ছাত্ৰ তছিফ আলী ফাৰুকী গ্ৰেপ্তাৰৰ পিছতে আইআইটি গুৱাহাটীৰ আৰু এজন ছাত্ৰ কাটক ধৃত দ্বিতীয় ছাত্ৰজন জম্মুৰ ছহেল উৰ ৰহমান ৰোহিত হোষ্টেলত জেৰা ছহেলক বিজেপিৰ পঞ্চমখন প্ৰাৰ্থী তালিকা প্ৰকাশ কেইবাগৰাকী হাই প্ৰফাইল আৰু চেলিব্ৰিটি প্ৰাৰ্থিত্ব প্ৰদান মান্দিত কংগনা ৰাণাৱত পুৰীত সম্বিত পাত্ৰ মেৰঠত অৰুণ গোভিল কুৰুক্ষেত্ৰত নবীন জিন্দাল তামলুকত ন্যায়াধীশ অভিজিৎ গাংগুলী প্ৰাৰ্থিত্ব আবিৰৰ ৰঙত ৰঙীন হৈ পৰিছে সমগ্ৰ দেশবাসী ৰাজ্যজুৰি ফল্গোৎসৱৰ পাৰ্বণা উৎসাহ সত্ৰই সত্ৰই তিনিদিনীয়াকৈ অনুষ্ঠিত দৌল মহোৎসৱত ভক্তৰ সমাগম কাইলৈ বৰপেটাত হৈ নমস্কাৰ স্বাগতম জনাইছো আপোনাক।